পেরিসত পদকৰ খাতা খুলিলে ভাৰতে। শ্বুটিঙত ব্ৰঞ্জৰ পদক দখল মনু ফাকিৰৰ। পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰথমটো পদক দখল মনু ফাকিৰৰ। দহ মিটাৰ এয়াৰ পিষ্টল ইভেণ্টত 221.7 পইণ্টেৰে ব্ৰঞ্জৰ পদক আজুৰি আনিলে হাৰিয়ানাৰ মনুৱে। 12 সংখ্যক শ্বুটৰ শেষত 0.1 পইণ্টৰ ব্যৱধানত দ্বিতীয় স্থানত আছিল মনু। কিন্তু 22 সংখ্যক শ্বুটৰ পাছত দক্ষিণ কোৰিয়াৰ দুই প্ৰতিযোগীয়ে পাছ পেলালে মনুক। বক্সিং আৰু মল্লযুদ্ধৰ বাবে বিখ্যাত হাৰিয়ানাৰ কন্যা মনু শৈশৱৰে পৰা আছিল ব্যতিক্ৰম। স্কেটিং আৰু টেনিছেৰে খেলুৱৈ জীৱন আৰম্ভ কৰা মনুৱে 14 বছৰ বয়সত তুলি লৈছিল পিষ্টল। তেতিয়াৰে পৰা পিছলৈ উভতি চাব লগা হোৱা নাই মনুৱে। 2018 কমনৱেলথ গেমছ আৰু 2022 এছিয়ান গেমছত সোণৰ পদক জয় কৰা মনুৱে দেওবাৰে লাভ কৰিলে ঈৰ্ষণীয় সফলতা। গোল্ড মেডেল কি আশ থী লেকিন খুশ হুঁ ব্রোঞ্জ আয়া হ্যায়। তো আগে দো ওর গেম হ্যায় ক্যা উমীদ রহেগী? উনসে গোল্ড মেডেল কি উমীদ হ্যায়। মনু বহুত মিলনসার বচ্চি হ্যায়, বহুত আচ্ছা ব্যবহার করতি হ্যায়, বড়ো কি ইজ্জত করতি হ্যায়, ছোটো সে প্যার করতি হ্যায়। টকিও অলিম্পিকৰ পৰা খালি হাতে উভতি অহা মনুৱে পেৰিছত দখল করিলে অলিম্পিকৰ পদক। মনুৰ সফলতা টিভিৰ পৰ্দাত দেখাৰ পাছতে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল হাৰিয়ানাৰ ঝাঝৰ জিলাৰ গৰিয়া গাঁৱত। মনুৰ অলিম্পিক পদকৰ সমস্ত কৃতিত্ব যশপাল ৰাণাক দিলে পৰিয়ালৰ লোকে। আজ মই বহুত খুশ হওঁ আৰু বেটি তো একবার ন্যাশনাল খেলনে লগ যায় উসকে উপর খেলনে যায় তো দেশ কি বেটি হয়ে যাতি হ্যাঁ, মেরি বেটি নেই হতি হ্যাঁ, দেশ কি বেটি হ্যাঁ। আর ও জুজারু হ্যাঁ, বহুত আচ্ছা করতি হ্যাঁ, বহুত কোশিশ করতি হ্যাঁ, আপনে গেম কো পারফেক্ট করনে কি কোশিশ করতি হ্যাঁ। প্রখ্যাত শুটার যশপাল রানার যোগ্য শিক্ষার বলতে প্রথম গরাকি মহিলা অ্যাথলিট হিসাবে শুটিংত পদক দখল করিলে মনু ভাগ্যেরে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। পেৰিছত পদকৰ খাতা খুলিলে ভাৰতে। শ্বুটিঙত ব্ৰঞ্জৰ পদক দখল মনু ফাকিৰৰ। পেৰিছ অলিম্পিকত ভাৰতৰ হৈ প্ৰথমটো পদক দখল মনু ফাকিৰৰ। দহ মিটাৰ এয়াৰ পিষ্টল ইভেণ্টত 221.7 পইণ্টেৰে ব্ৰঞ্জৰ পদক আজুৰি আনিলে হাৰিয়ানাৰ মনুৱে। 12 সংখ্যক শ্বুটৰ শেষত 0.1 পইণ্টৰ ব্যৱধানত দ্বিতীয় স্থানত আছিল মনু। কিন্তু 22 সংখ্যক শ্বুটৰ পাছত দক্ষিণ কোৰিয়াৰ দুই প্ৰতিযোগীয়ে পাছ পেলালে মনুক। বক্সিং আৰু মল্লযুদ্ধৰ বাবে বিখ্যাত হাৰিয়ানাৰ কন্যা মনু শৈশৱৰে পৰা আছিল ব্যতিক্ৰম। স্কেটিং আৰু টেনিছেৰে খেলুৱৈ জীৱন আৰম্ভ কৰা মনুৱে 14 বছৰ বয়সত তুলি লৈছিল পিষ্টল। তেতিয়াৰে পৰা পিছলৈ উভতি চাব লগা হোৱা নাই মনুৱে। 2018 কমনৱেলথ গেমছ আৰু 2022 এছিয়ান গেমছত সোণৰ পদক জয় কৰা মনুৱে দেওবাৰে লাভ কৰিলে ঈৰ্ষণীয় সফলতা। গোল্ড মেডেল কি আশ থী লেকিন খুশ হুঁ ব্রোঞ্জ আয়া হ্যায়। তো আগে দো ওর গেম হ্যায় ক্যা উমীদ রহেগী? উনসে গোল্ড মেডেল কি উমীদ হ্যায়। মনু বহুত মিলনসার বচ্চি হ্যায়, বহুত আচ্ছা ব্যবহার করতি হ্যায়, বড়ো কি ইজ্জত করতি হ্যায়, ছোটো সে প্যার করতি হ্যায়। টকিও অলিম্পিকৰ পৰা খালি হাতে উভতি অহা মনুৱে পেৰিছত দখল কৰিলে অলিম্পিকৰ পদক। মনুৰ সফলতা টিভিৰ পৰ্দাত দেখাৰ পাছতে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হ'ল হাৰিয়ানাৰ ঝাঝৰ জিলাৰ গৰিয়া গাঁৱত। মনুৰ অলিম্পিক পদকৰ সমস্ত কৃতিত্ব যশপাল ৰাণাক দিলে পৰিয়ালৰ লোকে। আজ মই বহুত খুশ হওঁ আৰু
बेटी तो एक बार नेशनल खेलने लग जाए उसके ऊपर खेलने जाए तो देश की बेटी हो जाती है, मेरी बेटी नहीं होती है, देश की बेटी है। और वो जुझारू है, बहुत अच्छा करती है, बहुत कोशिश करती है, अपने गेम को परफेक्ट करने की कोशिश करती है। প্রখ্যাত শ্যুটার যশপাল রাণার যোগ্য শিক্ষার বলতেই প্রথমগৰাকী মহিলা এথলিট হিচাপে শ্বুটিঙত পদক দখল কৰিলে মনু ভাগ্যেৰে। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট।